বন্ধুসকল এরোমা অফ আসামিজ কিচেনত আপোনালোকক স্বাগতম জানাইছো। আজি আপোনালোকলে আমাৰ পৰম্পৰাগত পিঠাৰ বিধৰ ৰেচিপি এটা লৈ আহিছো। পিঠাবিধ হৈছে পানী পিঠা বা খোলা চাপৰি পিঠা, লগতে কৰোনা ভাইৰাছ ইমিউনিটি বুষ্টাৰ চাহ একাপো বনাইছো। আশা কৰিছো আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। পানী পিঠা বনাবৰ বাবে আমাক লাগিব পিঠাগুড়ি, পানী, সামান্য নিমখ আৰু ৰিফাইণ্ড তেল। শালি চাউল অলপমান পানীত তিয়াই কোমল কৰি শুকানে মিক্সিত পিচি লোৱা হৈছে। এতিয়া পিঠাগুড়িখিনিত সামান্য নিমখ দি ভালদৰে মিহলাব লাগিব। এতিয়া অলপ অলপকৈ পানী দি পিঠাগুড়িৰ মিশ্ৰণটো মিহলাব লাগিব। দুকাপ পিঠাগুড়িত একাপ পানী লোৱা হৈছে। যদি শুকান পিঠাগুড়ি হয় তেনেহ'লে পানীৰ পৰিমাণটো অলপ বঢ়াই ল'ব লাগিব। পিঠাগুড়িখিনি পানীৰ লগত ধুনীয়াকৈ মেলি যোৱাকৈ কুটিব লাগিব। চাব যাতে পিঠাগুড়িৰ মিশ্ৰণটো বৰ বেছি ডাঠ বা পনীয়া নহয়। এতিয়া পিঠাগুড়িৰ মিশ্ৰণটো প্ৰায় 10-15 মিনিটমান সময়ৰ বাবে ঢাকি ৰাখিব লাগিব। 10 মিনিটৰ পিছত পিঠাগুড়িখিনি আকৌ এবাৰ ঘুটি লোৱা হৈছে। পিঠাগুড়িখিনি ডাঠ যেন দেখিলে সামান্য পানী যোগ কৰিব পাৰে। মই প্ৰায় এচামুচমান পানী যোগ কৰি আকৌ এবাৰ ঘুটি দিছোঁ। এতিয়া ৰিফাইণ্ড তেল 2 চামুচ দি মিশ্ৰণটো আকৌ ভালদৰে ঘুটি ল'ব লাগিব। মই কাপটোত একাপ পানী লৈছিলোঁ যদিও একাপতকৈ কম পানী ব্যৱহাৰ হৈছে। এতিয়া তাৱাখন গৰম হ'বলৈ দি তাতে সামান্য ৰিফাইণ্ড তেল দিব লাগিব। তাৰপিছত পেপাৰ নেপকিন এখনেৰে তেলখিনি মোহাৰি দিব লাগিব। তাৱাখন ভালদৰে গৰম হ'লে গেছৰ জুই সামান্য কমাই দিব লাগিব। এতিয়া পিঠাগুড়িৰ মিশ্ৰণটো আকৌ এবাৰ হেতাৰে ঘুটি ল'ব লাগিব। তাৰপিছত সৰু হেতাৰে 2 হেতা পিঠাগুড়িৰ মিশ্ৰণ তাৱাখনত দি ঢাকি দিব লাগিব। 2 মিনিটৰ পিছত ঢাকোনখন খুলি চোৱাৰ পিছত দেখিব পিঠাখন ধুনীয়াকৈ সিজি গৈছে। এতিয়া প্লেট এখনত পিঠাখন নমাই থ'ব লাগিব। পিঠাখন নমোৱাৰ পিছত তাৱাখন আকৌ এবাৰ মোহাৰি ল'ব লাগিব। ঠিক একেদৰে বাকী পিঠাখিনিও বনাই ল'ব লাগিব। পিঠাখন 2 মিনিট সময় ঢাকি ৰাখিলেই ধুনীয়াকৈ সিজি যায় আৰু পিঠাখন তলৰ ফালে দেখিবলৈ কেনেকুৱা হৈছে মই লুটিয়াই দিছোঁ, চাবচোন। খুব সহজতে কম সময়ত বনাব পৰা এই পিঠাবিধক আমাৰ দুখীয়াৰ পিঠা বুলিও ক'ব পাৰে। সাধাৰণতে চাউল খুন্দি ৰৈ যোৱা সুত চাউলখিনিৰে পিঠাগুড়ি খুন্দি এই পিঠাবিধ বনোৱা হয় আৰু ঘৰত চাহৰ লগত খাবৰ বাবে তথা হালোৱা দাৱনীলৈ পঠিওৱা চাহৰ বাবে বনোৱা হয়। পানী পিঠা বা খোলা চাপৰি পিঠা প্ৰস্তুত হৈ গৈছে। এতিয়া গুড়ৰ সৈতে চাহৰ লগত পৰিৱেশন কৰিব পাৰিব। এতিয়া আহকচোন আমাৰ পৰিয়ালটোৰ কোভিড-19 পজিটিভ হওঁতে আমি ইমিউনিটি বুষ্টাৰ চাহকাপ কেনেকৈ বনাই খাইছিলোঁ চাওঁ। ইয়াৰ বাবে কি কি লাগিব লিখি দিছোঁ, আপোনালোকে এবাৰ চাই ল'ব। প্লেটখনত তুলসী পাত, চাহপাত, লং, ইলাচি, ডালচেনি, থেতেৰিয়াই লোৱা আদা আৰু জালুক আছে। এইডোখৰ শগুনীলতা বা অমলতা হয় আৰু এই টুকুৰাটো চাহৰ লগত দিয়া হ'ব। চচপেন এটাত পানীখিনি গৰম কৰা হৈছে আৰু তাতে প্লেটত থকা বস্তুখিনি দি পানীখিনি ভালদৰে উতলিবলৈ দিব লাগিব। এতিয়া শগুনীলতা দুখৰ দিব লাগিব। ইচ্ছা কৰিলে শগুনীলতা দুখৰ অকণমান থেতেলিয়াই দিব পাৰে। পানীখিনি প্ৰায় 5 মিনিটমান সময় উতলাব লাগিব। তাৰপিছত প্ৰয়োজনমতে চাহপাত দি পানীখিনি আকৌ এবাৰ উতলাব লাগিব। কৰোনা ভাইৰাছ ইমিউনিটি বুষ্টাৰ চাহকাপ প্ৰস্তুত হৈ গৈছে। এতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব। তাৰপিছত চাহকাপ কাপ বা কাঁহৰ বাতি এটাত বাকী গৰমে গৰমে খাব লাগিব। কোভিড-19 পজিটিভ হৈ থাকোঁতে আমাক এই চাহকাপে যথেষ্ট আৰাম দিছিলে। আমি সৰহকৈ এনেদৰে চাহ বনাই ফ্লাক্সত ভৰাই ৰাখিছিলোঁ আৰু যেতিয়াই মন যায় তেতিয়াই খাইছিলোঁ। বন্ধুসকল, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনালে নথৈ আনন্দিত হৈ ৰ'ম।
এনেকুৱা আমাৰ অসমীয়া থলুৱা ৰেচিপিবোৰ মোৰ চেনেলত আপোনালোকে চাবলৈ পাব। আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ আসামিজ কিচেনক এতিয়াও ছাবস্ক্রাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্রাইব কৰিবচোন আৰু লগতে কাষতে থকা বেল আইকনটো টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ভিডিঅ'বোৰৰ নটিফিকেশ্যন আপোনালোকে লগে লগে পাই যাব। নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।